हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो आज आमी आइछो ढेकेजिले बगान आरो ता नतुन भिडियो शूट करिबो कारणे। तो बिहाइंड द सीन पर आपना लोके हाय थाकिबो विश्वजित दार गान होय बहुत दुनिया से गान तो कॉमेडी करि आसे आमार रोल कैरेक्टर करि आसे आमार टेमा भाई। तो भिडियो तो साइ थाकिबो।
হেল্লো গাইজ, ভিডিও শ্বুটিং চলি আছে, তো মই বিহাইণ্ড দ্য চিনবোৰ দেখাই আছো আপোনালোকক, তো আপোনালোকে চাই থাকিব যিহেতু এই আমাৰ টিম মেম্বাৰ এইফালে পুৰা শ্বুটিঙত ব্যস্ত। জাহাৰ জাহাৰ, এই আমাৰ টেমা ভাই ট্ৰল কৰি আছে, আমাৰ অৰ্জুন ফ্ৰী ষ্টাইল, আমাৰ বেকগ্ৰাউণ্ড ডান্সাৰবোৰ গোটেইকেইটা, আমাৰ বেকগ্ৰাউণ্ড ডান্সাৰ এই আমাৰ গগন ভাই, আমাৰ চৰ্দাৰ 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 ভাই, সোনকালে পাব মানে, এইটো কি আজি কি বা আজি মঙ্গলবাৰ, আজি মঙ্গল, এইটো সপ্তাহৰ ভিতৰত, তো ভিডিঅটো গৈ কিনে এবাৰ চাব, মই লিংকটো দি দিম, আৰু সবেই ভিডিঅটো চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। তো এই আজি আমার লোকেশন, রে যদি আছো ফোন করবো তো রে, ফোন করি রে, নাই পালি তো মদ নাই খাও রে, মোর ছাতি জনক আছে, মোকে লে চল রে হাসপাতাল লে চল। ফোন করে করলে ঘর